নমস্কাৰ জনাইছোঁ মানে ঘৰত কাম লগাই আছিলোঁ ইমান লৰালৰিকেইটা 5 বাজি গ'ল মই গামখাৰুযোৰ পিন্ধিব নোৱাৰিলোঁ আপোনালোকৰ ওচৰলৈ অকণমান আহিছোঁ সৰু ভিডিঅ' এটা বনাওঁ আজি মই প্ৰথম সৰু নাচনী সৰু বিহুৱতী মানে অকণমানি কণমানি ছোৱালী কেইজনীমানৰ কাৰণে দুটামান যোজনা কোনো মই মানে মুখস্থ কৰা নাই যি মোৰ মনত আছে তাকে আপোনালোকক আগত দিম আৰু মই অলপ কঁকালটো আজি বেছিকৈ ভাঙি দেখাম কেনেকৈ ভাঙিলে বেছি সুবিধা হয় তাৰ পাছতে আৰু মই যি বিহু নাচৰ কোনকেইটা আমি ভংগীমা অতীতত আছিল বৰ্তমান আমি ব্যৱহাৰ নকৰোঁ গামখাৰুযোৰ পিন্ধা নাই বৰ উকা উকা লাগিছে খোপাটো বান্ধিলোঁ কি হৈছে একো নাজানো এই মুগা মেখেলা এখন পিন্ধিলোঁ আৰু মুগা ব্লাউজ আৰু মানে অন্ততঃ মই চাদৰ মেখেলা এযোৰ পিন্ধিছোঁ আৰু আপোনালোকৰ আগত এতিয়া মই দুটামান বিহু যোজনা গাই দিম প্ৰথম বিহু যোজনাটো হৈছে আপোনালোকে সকলোৱে জানে সকলো ছোৱালীয়ে মানে সৰু ছোৱালীয়ে বিশেষকৈ সৰু বিহুৱতী বা মৌকুঁৱৰীসকলে মই মানে কম্পিটিশ্যনৰ কাৰণে মই যে কোনো টিচাৰ বা শিক্ষক প্ৰশিক্ষক নহয় কিন্তু আপোনালোকক মই যিটো জানো সেইটো শিকাইছোঁ মই 5টামান মই যোজনা আজি আপোনালোকক গাই দিম আপোনালোকে গ্ৰহণ কৰিবলৈ আশা থাকিল আৰু কিবা যদি ভুল ত্ৰুটি হয় ক্ষমা বিচাৰিছোঁ মই কঁকালটো কেনেকৈ ভাঙো প্ৰথমে দেখাই দিম আৰু কোনকেইটা ভংগীমা আমি অতীতত ব্যৱহাৰ কৰিছিলোঁ বৰ্তমান কিন্তু সেই ভংগীমাকেইটা আমি ব্যৱহাৰ নকৰোঁ প্ৰথম একদম বিহু আমি সকলোৱে জানো এটি যোজনা মই গাইছোঁ সকলো ছোৱালী ডাঙৰৰ পৰা সৰুৰ পৰা সকলোৱে ব্যৱহাৰ কৰিব পাৰিব এটি মই প্ৰথম যোজনা আৰম্ভ কৰিছোঁ সেই যোজনাটো হৈছে অতিকৈ চেনেহৰ মুগাৰে মুহুৰা ঐ তাতোতকৈ চেনেহৰ মাকো ঐ তাতোতকৈ চেনেহৰ ৰঙালী বিহুটি ঐ নানাচি কেনেকৈ থাকোঁ বা অতিকৈ চেনেহৰ মুগাৰে মহুৰা তাতোতকৈ চেনেহৰ মাকো তাতোতকৈ চেনেহৰ বহাগৰ বিহুটি নাপাতি কেনেকৈ থাকোঁ সেইটো হৈ গ'ল তাৰপিছতে আৰু এটি গাই দিছোঁ ও পাহাৰত কান্দিলে পাহাৰী মইনা ও ভৈয়ামত কান্দিলে ঐ কুলি ঐ ঢোল পেঁপাৰ মাত শুনি ৰ'ব মই নোৱাৰোঁ ঐ আহিলোঁ নাচিমে বুলি সৰু ছোৱালীৰ কাৰণে বিশেষ প্ৰয়োজন হয় তাৰপাছতে আৰু এটা গাই দিছোঁ আপোনাৰ নৈ পা আদি কৰি মানে প্ৰকৃতিলৈ যোজনাটো বেছি আছে আৰু তাঁতশাল প্ৰকৃতি বিহু ঢেঁকীশাল তেনেকুৱালৈ মই ঢেঁকীশালৰ এটা পিছত গাম বাৰু তাৰ আগতে মই আৰু এটা গাই দিছোঁ আপোনাৰ প্ৰকৃতি ফুলক লৈ গাই দিছোঁ দেই একদম মানে আপোনালোকে সৰু ল'ৰা ছোৱালীৰ কাৰণে বেছি উপযোগী হ'ব সৰু ছোৱালীৰ কাৰণে প্ৰকৃতিক লৈ এটি মই বিহু গাই দিছোঁ যোজনা মানে বিহু নামৰ যোজনা ঐ নাহৰো ফুলিলে কপৌ ফুলিলে ঐ ফুলিলে মালতী ঐ ফুল ঐ এপাক নাচিবলৈ বিহুলৈ আহিলোঁ ও ককাইটি বজাই দে ঢোল এইটো বেছিকৈ মানে সৰু ছোৱালীয়ে ব্যৱহাৰ কৰিব পাৰিব কম্পিটিশ্যনতো এইটো বিহু নাম যোজনাটো মানে ব্যৱহাৰ কৰিব পাৰিব যোজনা নাম দেই এইটো ব্যৱহাৰ কৰিব পাৰিব তাৰপাছতে আহি গ'ল আমি আৰু এফাকি মই বিহু নাম দি দিছোঁ এই ফাকিটো আমি সকলোৱে জানো ন কিনো চ'ত মহীয়া বতাহ ছাতি মাৰিলে ও গছে বনে শলালে ঐ পাত ও কিনো অসমীয়া বিহুটি আহিলে ঐ ও গৰু চালেও লগালে মাত এই ফাকিটো সকলোৱে জানে আৰু চ'তে গৈ গৈ বহাগে পালেহি ফুলিলে ভেবেলী লতা কৈনো কৈ থাকিলে উৰকে নপৰে ৰঙালী বিহুৰে কথা বা আমাৰে বিহুৰে কথা তাৰপিছতে মই ঢেঁকীশাল লৈ এফাকি বিহু গাই দিছোঁ তাৰপিছত তাৰ আগতে এফাকি গাই দিছোঁ ন পানী বাঢ়িলে ফেনে ফুটুকাই টোপাইবোৰ মাৰিলে শিহু ইফালে ঢোলৰ মাত সিফালে ঢোলৰ মাত নানাচি কেনেকৈ থাকোঁ
তাৰপাছতে আহি গ'ল ৰংদৈ পথাৰত ধান এদাই আছিলোঁ তোমাৰে কথাকে ভাবি আলিৰে কেঁকুৰিত তোমাকে দেখিলোঁ দলিয়াই পেলালোঁ কাচি এই ফাঁকি বৰ বিহুৱতীৰ কাৰণে মানে বেছি প্ৰযোজ্য হয় মই পেপাৰ নামৰ বিহু নাম পেপাৰ নামৰ জাত নামৰ জোৰা নাম মই এদিন ভালকৈ ভিডিঅ' বনাম মোৰ একদম সময় নাটনি আজি মাহঁত কাইলৈ দিল্লীলৈ যাব ৰাজস্থান ফুৰিবলৈ যাব মই তাৰ মাজতে যে সময় উলিয়াইছোঁ ঘৰত বাৰাণ্ডা এখন বনাই আছোঁ কাইলৈৰ পৰা বাৰাণ্ডা মাতি তুলিম তথাপিতো মানে মই নুতোলোঁ হাজিৰা মানুহে লগাইছোঁ মানে ল'ৰা দুজনক তথাপিতো মই কাম কৰিবই লাগিব তাৰ মাজতে ভিডিঅ'টো বনাইছোঁ তাৰপিছতে হৈ গ'ল আপোনাৰ তাঁতশালৰ আগতে মই ঢেঁকীশালৰ এটা গাই দিওঁ ঢেঁকীশালৰ বিহু নাম এফাকি গাই দিওঁ মানে যোজনা দেই বিহু নাম নহয় যোজনা অ সোণ বহনা মাৰিৰে মৰণা অ জহা বৰা জাত ৰে ঐ ধান অ ঢেঁকীৰে খুবলিত খুন্দি চিৰাপি থাও ঐ ৰাখি যাওঁ বিহুৰে মান মই মুগা ব্লাউজ এটা পিন্ধি আছোঁ মুগা চোলা এটা এতিয়া মুগাৰ চোলাটো লৈ কেনেকৈ বিহু নামে ফাঁকি গাম আপোনালোকে শুনিব কটীয়া মুগাৰে বটীয়া বাতিলোঁ অ দীঘলী বজাৰ মণি অ সেনু মণি ধাৰি পিন্ধিব ৰে পৰা ঐ গাত মোৰ চৰিছে শনি কটীয়া মুগাৰে বটীয়া পাতিলোঁ দীঘলী বজাৰৰ মণি হেনুমণি ধাৰি পিন্ধিব ৰেপৰা গাত মোৰ চৰিছে শনি আৰু বিহু নাম বহুত যোজনা নাম জানো মই কিন্তু আপোনালোকক দি গৈয়ে আছোঁ মই যিমান পাৰোঁ ভিডিঅ'টো সৰু কৰিম চেষ্টা কৰিম মানে বেছি দীঘল ভিডিঅ' চাই আপোনালোকে আমনিও পাব পাৰে তাৰপিছতে আৰু টকা বিহু নাম লৈ আছে বাৰু মই এতিয়া আজি যোজনাৰ ওপৰতহে বিহু নামবোৰ মই গাইছোঁ বাৰু যোজনা মই আপোনালোকক গাই আছোঁ মই ঢেঁকীশালৰ গালোঁ মুগা কাপোৰৰ লৈ গালোঁ আৰু এতিয়া মই তাঁতশাললৈ বিহু নাম ফাঁকি গাইছোঁ আপোনালোকে চাই থাকিব মানে কেনেকুৱা হৈ গৈছে মানে কিছুমান গীত মানে মই অকণমান লিখি থৈছিলোঁ আৰু মানে লিখি নথলেও নহয় গধূলি হৈ আহিছে 5টা বাজিলে আপোনালোকক কি ক'ম আৰু মই অকণমান চেষ্টা কৰি দিছোঁ উঘালে তাচেৰে কি হলি চিৰি মাৰি অ জতলি নাহৰৰে মাকো হায়ো তাঁতৰে শালতে ঢোলৰ মাত শুনিলো ঐ ঘৰতনো কেনেকৈ থাকোঁ আকৌ কৈ দিছোঁ কথাটো উঘা লেটা চেৰেকী হলি চিৰি মাৰি অ জুতুলি আচলতে জুতুলি নাহৰে মাকো জুতুলি নাহৰ বুলি কয় নাহৰ কাঠ তাঁতৰে শালতে ঢোলৰ মাত শুনিলোঁ ঘৰতনো কেনেকৈ থাকোঁ অ দেহাও লুইতৰ বুকুতে ঝাও বন গ'ল হালিলে অ বিৰি নাও বাও লিঅই হ'ল অ মোৰ ধন চেনায়ে ঢোলেটি বজালে ঐ মোৰে মন উতলা হ'ল এই গীফাকি কিন্তু অকণমান মানে ডাঙৰ ছোৱালীৰ কাৰণে বিহু নাম বেছি ভাল লাগিব আৰু এভাগি মই গাই দিছোঁ এমাকো দুমাকো মাকো মাৰি অ বহি বৈ আছিলো ঐ তাত ঐ তোৰে কথা ভাবোঁতে মাকো সৰি পৰিলে ঐ মহৰা হেৰালে
এই গিফাকি হৈছে তাঁতৰ শালৰ বিহু আপোনালোকক তাঁতৰ শালৰ বিহু দিলোঁ মুগা কিবা এটা অকণমান হ'লেও দিলোঁ আৰু আপোনাৰ প্ৰকৃতি বিহু যিমানখিনি পাৰিছোঁ মানে গোটেইখিনি প্ৰকৃতি বিহুৱে হয় তাৰপিছতে আৰু আপোনালোকক মানে এফাকি দি দিছোঁ যেতিয়া নাচনী এজনী ওলাই আহে মই অকণমান লিখি লৈছিলোঁ দেই মই একদম মাজতে একদম আন্ধাৰ হ'ব হৈছে মই লিখি লৈছোঁ অকণ মাজতে আৰু এই ফাকি বিহু মই এতিয়া অকণমান মই আপোনালোকৰ আগত গাই দিছোঁ অ জোকাৰি পিন্ধিলোঁ হাতৰ গামেখাৰু ও মেৰিয়াই বান্ধিলোঁ ঐ চুলি ঐ দাপোনখনি চাই ঐ জোৰ ফুট মাৰিলোঁ ও বিহুলৈ ওলাই যাওঁ বুলি বুজি পাইছে আজি আপোনালোকক এটা কথা কৈ দিম মানে বেছি টাইম মই ভিডিঅ'টো নকৰোঁ মোৰ MB কথাও আছে আৰু আপোনালোকে যি কেইফাকি যোজনা জানিলে আৰু এফাকি সৰু ছোৱালীৰ কাৰণে এফাকি গাই দিছোঁ ঔৰে গছতে ময়ে বাঁহে ল'লে ককাই পাৰি দিয়া খাওঁ এটোলা সোণেৰে বিৰি গঢ়াই দিয়া বিহু নাচিবলৈ যাওঁ এই ফাকি মই গাই দিছোঁ সৰু ছোৱালীৰ কাৰণে মই আজি গামখাৰু নাই কিন্তু গামখাৰী বহি গাই দিলোঁ গামখাৰুৰ পৰা মই পিন্ধিবলৈ সময়েই নহয় আপোনালোকক কি ক'ম মানে উপায় নাই মানে এনেকুৱা নহয় এতিয়া কি ক'ম আৰু ওৰে গছতে ময়ে বাঁহে ল'লে ও ককাই পাৰি দিয়া ঐ খাওঁ ঐ তোলা সোণেৰে বিৰি গঢ়াই দিয়া ঐ বিহু নাচিবলৈ যাওঁ কেমেৰাটো ধৰিবলৈ মানুহ নাই নহ'লে মই আপোনালোকক কেনেকৈ যোজনাত কেনেকৈ মঞ্চটো মানে পৰিৱেশন কৰে মঞ্চটো কেনেকৈ কভাৰ কৰে দেখাই দিলোঁহেঁতেন তাৰপাছতে এতিয়া মই শেষত আৰু এফাকি বিহুনাম গাই মই ভিডিঅ'টো সামৰিব লৈছোঁ আৰু মই এই ফুটটোৰ নাম আজি কৈ দিম আপোনালোকক কঁকাল ভঙাটো মই বেলেগ এদিনলৈ থৈ দিছোঁ তাৰ বাবে ক্ষমা বিচাৰিছোঁ পাকবোৰ দেখুৱাম তাৰ আগতে বেলেগে বিহুনাম গাই দিছোঁ আৰু তাৰ আগতে বিহুনাম গাবলৈ মোৰ ঢেৰ বিহুনাম আছিলে কিন্তু মই এতিয়া তাঁতৰ শালৰ গালোঁ আৰু আপোনাৰ জাকৈতে পৰিলে শ'লো চেনাইধন জাকৈতে পৰিলে শ'ল আজি ছমাহে বিহু নাচ নচা নাই কঁকালটি ঠৰঙা হ'ল বহুত বিহুনাম আছে আপোনালোকক মই দিবলৈ মোৰ মানে ভাষা নাই সময় কি মই লিখি থোৱা আছে যোজনা অজস্ৰ আছে কিন্তু আজি মই বিহু মানে মোৰ ভিডিঅ'টো গেপছ নকৰোঁ বুলি আজি মই অকণমানিকৈ আপোনালোকৰ আগলৈ কেইফাকিমান মই যোজনা গাই দিলোঁ আপোনালোকে যদি কিবা ভুল ত্ৰুটি হৈছে ক্ষমা বিচাৰিছোঁ একদম দহুৱা আঙুলিয়ে কাকতি মিনতি কৰিছোঁ দেই কৃষ্ণ মানে বিহুটো আমি আচলতে প্ৰকৃত বিহুটো আমি আচলতে জানিব লাগে তেতিয়াই বেছি ভাল লাগে মোৰ ভাল লগা এফাকি বিহুনাম গাই পিনি মই আপোনাৰ মই লাইভটো সামৰিছোঁ আৰু মই আজি এই ফুটটোৰ নাম কি হয় মই আপোনালোকক কৈ আছোঁ ৰ'ব দেই গাই দিছোঁ শুনিব দেই কাহিলি পুৱাতে তুমি নামে গোৱা ও মোহৰে পিঠি তেও উঠি আয়ে বোপায়ে চাইৰা চুৱাইৰা সিজু ঐ কটীয়া গণকৰ পুথি বিহুটো বহুত হৈ গৈ আছে সময়টো বহুত গৈ আছে আৰু এফাকি মই বিহুনাম মই ধুনীয়া বিহুনাম এফাকি গাই দিছোঁ কোনে আনি দিব মুগাৰ পাতৰ এসূতা কেতিয়া লগাই যাম তাত কোনে গঢ়াই দিব সোণৰে থুৰীয়া কোনে লগাই যাব মাত সকলোকে হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু যেন মই এই ফুটটো লওঁ মোৰ ফুটটো বৰ ডাঙৰ হয় কি ফুট বুলি কয় আপোনালোকক ক'ম নেকি সকলোকে নমস্কাৰ জনাই দিছোঁ আৰু আজি মই আপোনালোকে সকলোৱে জানক এই ফুটটোৰ নাম হৈছে জোন ফুট বা বৈ যোৱা ফুট মই সেন্দুৰে লওঁ আৰু এই ফুটটো সেন্দুৰে লয় নাচনীয়ে জোন ফুট বুলি কয় বা বৈ যোৱা ফুট বুলি কয় বৈ যোৱা মানে কেলে কপালৰ ঘামেৰে এনেকৈ বৈ আহে আৰু এই ফুটটোৰ নাম হৈছে জোন ফুট মই চাপৰ মোবাইলটো বহুত দিগদাৰ হৈছে মই মানে আপোনালোকক কি ক'ম বাঁহ এডালত মই ষ্টেণ্ডডাল বান্ধি লৈছোঁ মানে মই আগতো কৈছোঁ দুখীয়া মানুহৰ কোনো সহায় নাই ধন্যবাদ আপোনালোকে যদি কিবা ভুল ত্ৰুটি ৰৈ গৈছে ক্ষমা বিচাৰিছোঁ আৰু আপোনালোকে বিশেষকৈ দুটামান যোজনা মই সৰু ছোৱালীৰ কাৰণে দিলোঁ আৰু দুটামান মই তাঁতশাল আৰু প্ৰকৃতি লৈ দিলোঁ ক্ষমা বিচাৰিছোঁ কিবা যদি ভুল ত্ৰুটি ৰৈ গৈছে ক্ষমা বিচাৰিছোঁ দেই কৃষ্ণ প্ৰণাম ধন্যবাদ সকলোলৈ একদম আগতীয়াকৈ বিহু শুভেচ্ছা জনাই আছোঁ সদায় ধন্যবাদ